নমস্কাৰ বন্ধুসকল, ভিয়েটনাম ঘূৰিম বুলি আহিলোঁ এইবাৰ। আৰু ভিয়েটনামত কালি আহি পালোঁ, কালি মানে আজি ৰাতিপুৱা আহি পালোঁ প্ৰায় 3:30 মান বজাত। এনেই শুনিছিলোঁ ইমিগ্ৰেশ্যনটো হো চি মিন চিটিত বহুত লম্বা হয়, কিন্তু কালি মই প্ৰায় 10 মিনিটতে ইমিগ্ৰেশ্যন হৈ গ'ল। হোটেল আহি পালোঁ প্ৰায় 4টা মান বজাতে। এয়াৰপৰ্টৰ পৰা বেছি দূৰ নহয়, প্ৰায় 5 কিলোমিটাৰমান। ডিষ্ট্ৰিক্ট 3ত মই এটা এয়াৰবিএনবিৰ ৰুম লৈছোঁ, তাতে থাকিম বুলি ভাবিছোঁ কেইদিনমান। এতিয়া ৰাতিপুৱা প্ৰায় 10:30 বাজিছে, অলপমান ওলাই যাওঁ। ওলাই গৈ পেলাই এখন চিম কিনো ইয়াতে। তাতে লগতে মই কোনো ধৰণৰ ভিয়েটনামিজ কাৰেঞ্চিও লৈ অহা নাছিলোঁ। এতিয়া ভাবিছোঁ অকণমান ATMত গৈ পেলাই উইথড্ৰ কৰোঁ ভিয়েটনামিজ কাৰেঞ্চি। কালি কোনোমতে গ্ৰেব টেক্সিত মোৰ যিখন ক্ৰেডিট কাৰ্ড আছিল, ক্ৰেডিট কাৰ্ডৰ পৰা পে'মেণ্টটো হ'ল। গতিকে কিন্তু ইয়াতে এটা আমাৰ ইণ্ডিয়াৰ নিচিনা নহয়, ইয়াতে মানে কাৰেঞ্চি নোটটো বহুত বেছি লাগে। ইয়াতে আপুনি কোনো ধৰণৰ অনলাইন পে'মেণ্টৰ দ্বাৰা বৰ সুকলমে আপুনি কৰিব নোৱাৰে কামবিলাক। গতিকে আৰু কাৰ্ড পে'মেণ্ট বা যেনেকৈ গুগল পে' এইবিলাক খুব কম। আৰু যদি আপুনি ভাবিছে ৰোড ছাইডত খাম বুলি, ৰোড ছাইডত ভিয়েটনামত খোৱাটো বৰ ফেমাছ ইয়াতে, আৰু সাধাৰণতে অলপ পৰিষ্কাৰো, আমাৰ ইণ্ডিয়াৰ নিচিনা নহয়। কিন্তু ইয়াতে আপোনাৰ কাৰেঞ্চি নোট লাগিব। গতিকে ATMত গৈ অলপ কাৰেঞ্চি নোট উলিয়াই লওঁ। দেখা যাওকচোন আজিৰ দিনটোত আৰু কি কৰিব পাৰোঁ। ভিয়েটটেলৰ চিমটো ভাল বুলি শুনিছোঁ নেটৱৰ্কৰ ফালৰ পৰা। ইয়াতে কোনোবাখিনিত ভিয়েটটেলৰ এটা দোকান এখন থাকিব লাগে। চাওঁ ৰ'বচোন কোনখিনি ভিয়েটটেলৰ দোকান আছে। ভিয়েটটেলৰ চিমটোকে ল'ব লাগিব। ভিয়েটটেলৰ আউটলেটটো পালোঁ আহি। চাওঁ ভিতৰত গৈ চিমৰ কেনেকুৱা দাম চামবিলাক। 6 GB ডাটা ডেইলি আৰু ইনকামিং ফ্ৰী, আউটগয়িঙত আমাৰ ইণ্ডিয়াৰ নিচিনা নহয়। ইয়াতে আউটগয়িং পাৰ মিনিট হিচাপে এটা থাকে। সেইকাৰণে অকণমান যিখন মই চিম ল'লোঁ সেইখনত আউটগয়িংটো ৰখাৰ কাৰণে কেতিয়াবা ছাপ'জ টেক্সিত কিবা কৰিব লগা হ'ল, তেতিয়াহ'লে দৰকাৰ হ'ব পাৰে, বা ক'ৰবাত কল কৰিব লগা হ'লে দৰকাৰ হ'ব পাৰে বুলি মোৰ ল'লে টোটেল 2,30,000। আমাৰ টকাত হ'ব প্ৰায় 800 টকা। 800 টকা পৰিল। 1 মাহৰ ভেলিডিটি, 3 মাহৰ ভেলিডিটি। এইটো মই যিটো ফি পে' কৰিলোঁ এইটো 1 মাহৰ, তাৰমানে তাৰপিছত 1 মাহৰ পিছত আকৌ ৰিচাৰ্জ কৰিব লাগিব। কিন্তু ইয়াতে আটাইতকৈ ডাঙৰ যিটো এক্সপেন্স সেইটো হ'ব, মই বেলেগ দেশতকৈ অকণমান বেছি যেন পাইছোঁ, সেইটো হ'ল ATM উইথড্ৰয়েলৰ যিটো বেংক চাৰ্জ। এটাতো আপোনাৰ ইণ্টাৰনেশ্যনেল যিটো ফৰেক্স ট্ৰেনজেকশ্যনৰ যিটো চাৰ্জ থাকে, কাৰেঞ্চি বাইং এণ্ড চেলিং, সেইটো ৰেটটো বাৰু সকলো কাৰেঞ্চিৰে প্ৰায় সমান ইফাল সিফাল হয়, কিন্তু এইটো ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডত এইটো বান্ধা থাকে। এইটো ইমান চেঞ্জ নহয় দেশ হিচাপে। কিন্তু বেংকবিলাকৰ যিটো চাৰ্জেছ ATMৰ, সেইটো ধৰ ইয়াতে 10টা বেংকৰ 10টা ATM আছে। আমাৰ তাতে পাঞ্জাৱ নেশ্যনেল বেংক, SBI বা ICICI, HDFC থকাৰ দৰে যিবিলাক বেংক আছে, সিহঁতৰ চবৰে বেলেগ বেলেগ যদিও সাধাৰণতে চাৰ্জটো অকণমান বেছি তুলনামূলকভাৱে। মোৰ প্ৰায় 10,500 টকা উইথড্ৰ কৰোঁতে 11,400 গৈছে, তাৰমানে 900 টকা গৈছে, ইনক্লুডিং ফৰেক্স চাৰ্জেছ প্লাছ বেংক চাৰ্জেছ। এইটো খুব বেছি বুলি ক'ব নোৱাৰি, তথাপি অলপ বেছি যেন লাগিছে। মই ৰুমত গৈ কেলকুলেশ্যন কৰিলেহে ক'ব পাৰিম সেইটো মই বেলেগ দেশবিলাকতকৈ কিমান বেছি দিছোঁ। হয়তো বেছি নহ'বও পাৰে। গতিকে সেইটো এটা চাব লগা বিষয়। এতিয়া এইমাত্ৰ এটা ৱাটাৰমেলন জুচ এটা খালোঁ। এগিলাচ জুচত 20,000 বুলি লেখা আছিলে লোকেল পইচা, যিটো আমাৰ হিচাপত আপোনাৰ হয় প্ৰায় 70 টকা। মই 20,000ৰ ঠাইত 50,000ৰ নোট এখন দিলোঁ, তাই মোক ঘূৰাই দিব লাগে 30,000।
তাই মোক ঘূৰাই দিছে 20,000 দি পেলাই যাবলৈ ওলাইছিলে। তাৰপিছত আকৌ চৰি বুলি কৈ আকৌ 10,000 ঘূৰাই দিছে। এইটো ভুল হোৱা যেন লাগে, কিছুমান ক্ষেত্ৰত যেন হিচাপত ভুল কৰিছে। কিন্তু মই ইয়াতে শুনা মতে আগৰ যিবিলাক ব্লগাৰবিলাকে কৈছে এইটো এটা বোলে ট্ৰিক, মানে মানুহবিলাক বিজি হৈ থাকে, বৰ বিশেষ চিন্তা নকৰে। আৰু ইয়াৰে যিটো কয় ডিনমিনেশ্যন বুলি কয় কিজানি, যিটো মানে বৰ ডাঙৰ, ছাপ'জ ইয়াৰে 10,000 আমাৰ 35 টকা, গতিকে এই 10,000 আমাৰ হিচাপটো মানে অলপ ভুল হৈ যায় যে কিমান দিলোঁ, কিমান পাব লাগে। এই বস্তুটোত অলপ সাৱধান হোৱাটো দৰকাৰ। এই ভিয়েটনামত কিছুমান স্কেম থাকে, এই স্কেমবিলাকৰ ভিতৰত এইটো এটা স্কেম বুলি কয় আৰু মানুহবিলাকে। এই খোজকাঢ়ি আহি ডিষ্ট্ৰিক্ট 1ৰ কাষত এখন, মই একচুৱেলি ছুপাৰ মাৰ্কেট এখন বিচাৰি আহি আছিলোঁ। আহি থাকোঁতে ইয়াতে দেখিলোঁ আমাৰ লোকেল মাৰ্কেট এখনতে, তাতে কুঁহিয়াৰৰ ৰসো বিক্ৰী কৰি আছে 10,000-ত। 10,000 মানে বহুত কম, আমাৰ 35 টকা বুলিয়ে ক'ব পাৰে আৰু এক গিলাচ। 35 টকাত এক গিলাচ বিক্ৰী কৰি আছে বৰফৰ সৈতে। আৰু এতিয়া বিভিন্ন ধৰণৰ আছে লোকেল বজাৰত, এবাৰ সোমাই চাওঁ। মই এনেই বজাৰত সোমাই আকৌ বৰ ভাল পাওঁ, এইবিলাক চব্জি তব্জি। মৰিচাছত থাকোঁতেও প্ৰায়ে মই এনেকৈ বজাৰৰ ভিতৰলৈ গৈছিলোঁ, বজাৰবিলাক চাইছিলোঁ। কিনা সেনেকৈ নহয়, তথাপিও আৰু আমাৰ নিচিনাই ইয়াৰে বজাৰবিলাকো প্ৰায়। আপুনি যদি ইয়াতে চায়, তথাপিও পৰিষ্কাৰ পৰিচ্ছন্নতাটো অলপ বেছি যেন লাগে আমাৰ বজাৰবিলাকতকৈ। গুৱাহাটীৰ বজাৰবিলাক বা মঙলদৈৰ যিবিলাক আমি বজাৰ দেখা পাওঁ। মাছো ওলাইছে, বাইদেৱে মাছ বিক্ৰী কৰি আছে। আৰু ইয়াতে মাৰ্কেটবিলাকত আমি এটা কথা দেখা পাওঁ, ইয়াতে এইখিনি গাহৰি মাংস যেন পাইছোঁ, মাছ, গাহৰি মাংস এইবিলাক একেলগে আছে। আৰু এইখন লোকেল বজাৰ আৰু। কিন্তু এটা কথা যদি আমি চাওঁ, ইয়াতে মানে মাৰ্কেটবিলাকত সাধাৰণতে মতা মানুহতকৈ মাইকী মানুহ বেছি, মতা মানুহো আছে। এতিয়া গাহৰি বিক্ৰী কৰি আছে খুৰাৰ গাহৰি মই সুধিলোঁ দাম কিমান, 1 কিলোত দাম কিমান বুলি। তেখেতে কৈছে 1,80,000 বুলি কৈছে। 1,80,000 হ'লে আমাৰ টকাত কিমান হ'ব, মোটামুটি 10,000 যিহেতু 35 টকা, তাৰমানে 1,00,000ত হয় 350, গতিকে মোটামুটি ধৰি লওক 700 টকামান কিলো। এতিয়া মই বাহিৰৰ মানুহ বুলি হয়তো 700 টকা কিলো ক'লে, কিন্তু হয়তো তলৰ মানুহ হ'লে হয়তো 700, ইয়াতে লোকেল মানুহ হ'লে হয়তো 700 নল'বও পাৰে। মোক মানুহজনীয়ে ইয়াতে সুধি আছে বোলে মই খাম নেকি বোলে লোকেল কিবা এটা ডিছ। কিন্তু ইয়াতে চুগাৰ কেন জুচ আছে, চুগাৰ কেন জুচ আকৌ একেটাই দামে 20,000 মানে 70 টকা। আপোনালোকে ইয়াতে এইখন লিষ্টখন দেখিব পাৰে, 70 টকাৰ আছে, 30 টকাৰ আছে, 45 টকা এনেকুৱা হ'ব আৰু। গতিকে হিচাপটো এনেকুৱা যে আমাৰ ইয়াৰে 10,000, আমাৰ 35 টকা। কিন্তু গাহৰিৰ দামটোহে অকণমান বেছি যেন লাগিল ভিয়েটনাম হিচাপত, কাৰণ ইয়াতে গাহৰিয়ে মেইন, আটাইতকৈ মাংসৰ ভিতৰত গাহৰি আটাইতকৈ বেছি চলে। কাৰণ 100% মানুহে ইয়াৰে গাহৰি খায় মাংসৰ ভিতৰত। আৰু কিজানি টোটেল যিমান মাংসৰ কনজামশ্যন হয় তাৰ ভিতৰত মই ভাবোঁ মোৰ দেন 60% মানে গাহৰি। কিন্তু যিটো দাম ক'লে 1,80,000, তাৰমানে মোটামুটি 700 টকা কিলো, অলপ বেছি যেন লাগিছে। গাহৰি উৎপাদনো ভাল, গতিকে মই আশা কৰিছোঁ এইটো দাম হয়তো, মই ফৰেইনাৰ বুলি হয়তো বেছি হ'ব পাৰে, লোকেল মানুহৰ কাৰণে হয়তো এইটো 500 টকা বা 400 টকাও হ'ব পাৰে। সেইটো আৰু ইয়াতে, কাৰণ প্ৰত্যেকটো বস্তু বাহিৰৰ মানুহ যেন দেখা পোৱাৰ লগে লগে তাৰমানে দামটো অকণমান বাঢ়ি যায়। আৰু কিছুমান ঠাইত অকণমান স্কেমটোও আছে। এইটো এটা স্কেম। মই আজি 2টা স্কেমৰ কথা ক'লোঁ। এটা স্কেম যেনেকৈ আপুনি পইচাটো যিটো দিলে, যেতিয়া চেঞ্জটো ঘূৰাই দিয়ে, সেইটো সাৱধান হ'ব লাগে কিমান ইয়াতে ঘূৰাই দিছে। আৰু দ্বিতীয়টো স্কেম এনেকুৱা যে আপোনাৰ ফৰেইনাৰ যেন পালেই লগে লগে অকণমান দামটো বাঢ়ি যায়। কাৰণ দামটো যদি বাহিৰত লেখা হৈ আছে চাইনবোৰ্ডখনত তেনেহ'লে ভাল, আৰু যদি দামটো লেখা হৈ থকা নাই তেনেহ'লে অকণমান তাতে অলপ চিন্তা কৰিবলগীয়া। মই গৈ আছোঁ
আপোনাৰ এখন ছুপাৰ মাৰ্কেটৰ ফালে, কাৰণ মই যিটো এয়াৰবিএনবি ৰুমত আছোঁ তাতে ৰন্ধা বঢ়াৰো সুবিধা আছে, গতিকে অলপ কিবা লৈ যাম ইয়াৰ ছুপাৰ মাৰ্কেটৰ পৰা। সেই ছুপাৰ মাৰ্কেটৰ পৰা কিজানি তাতে কিবা ৰান্ধি বাঢ়ি খাব পৰা যায়। মাৰ্ট নে কিবা এখন ডাঙৰ ছুপাৰ মাৰ্কেট এখন, দেখা যাওকচোন কি আছে। অলপ খোজকাঢ়িব লগা হ'ল, মোৰ ভৰিখনত কিবা এটা অলপ প্ৰব্লেম হোৱাৰ কাৰণে লাহে লাহে খোজকাঢ়িবলগীয়া হৈ আছে। চাওঁ ইয়াতে এযোৰ ভাল চপ্পল এযোৰ কিনিব লাগিব। তাৰ বাহিৰে মোটামুটি সোমোৱা ইনচাইডটো ইফালে, মই অলপ ভুল কৰি ইফালে সোমাই গৈছিলোঁ। এটা বেগ লোৱা যাওক, বাস্কেট এটা লোৱা যাওক। মোটামুটি ছুপাৰ মাৰ্কেটখন ডাঙৰে, মই আৰু বিশেষ ছুপাৰ মাৰ্কেটখন দেখাই নাথাকোঁ। ইয়াতে খালি মই অলপ শ্বপিং কৰিম, শ্বপিং কৰি পেলাই বাৰু পিছত আপোনালোকক লগ পাম। মই সাধাৰণতে এনেকৈ কাটি পেক কৰি থোৱা ফ্ৰুটছবিলাক খুব লওঁ, কাৰণ মই এটা গোটা গোটা নি আকৌ কাটা অসুবিধা হয় কাৰণে। এতিয়া আম কাটি থৈ দিছে 20,000, তাৰমানে 70 টকা। ইয়াতে 70 টকা আম, কেজি লিখিছে 56,000। কলটো কিন্তু ভাবাতকৈ অকণমান বেছি দাম ইয়াতে। কল ইয়াতে 5টা কল আছে, মোটামুটি 30,000, তাৰমানে আপোনাৰ 90 টকা, 95 টকা। 5টা কলত 95 টকা। অকণমান আমাৰ তাতকৈ দামটো বেছি। আপেল অলপ ল'লোঁ, 3টা আপেলকেইটা ইমান মোটামুটি বেয়া নহয়। এইকেইটাৰ দামটো আমাৰ দামতকৈ অলপ বেছি, প্ৰায় 400 টকা কিলো। গতিকে ফল মূলৰ দামটো সাধাৰণতে মই ভাবাতকৈ অলপ বেছি। ইয়াতে মাছবিলাক এনেকৈ আপোনাৰ তৈয়াৰ কৰি খালি ভাজিলে হ'ল, এনেকৈ থোৱা আছে। মই অলপমান মাছকে ল'ম বুলি ভাবিছোঁ। মাছখিনি দামো কম, 100 গ্ৰামত 35 টকা, 350 টকা, বেছি নহয়। এইটো মোৰ ধাৰণাত একেবাৰে চাফ চিকুণ কৰি নিমখ চিমখ সানি থৈ দিছিলে, বহুত কম দাম। মই মানে এখন বাইক গ্ৰেব এখন লৈছোঁ, কাৰ গ্ৰেব নল'লোঁ, বাইক গ্ৰেব। উবৰৰ নিচিনাকৈ গ্ৰেবতো বাইক গ্ৰেব আছে। এই বাইক গ্ৰেবত মানে হেৰিয়ে আৰু অকণমান ৰিস্কি, মানে কেনেকৈ চলায় কি কৰে, কিন্তু মানে খৰচটো বহুত কম হয় কাৰতকৈ। এতিয়া মোৰ এইখিনি প্ৰায় 1 কিলোমিটাৰ, মোৰ ভৰিখনত অলপ হেৰি হৈ থাকে। এনেই মই খোজকাঢ়ি আহিলোঁ হয়, লগত এটা মোনাও আছিলে। বাইক গ্ৰেব এখন ল'লোঁ, খৰচটো বেছি নহয়, আপোনাৰ 70 টকামান ল'ব। 70 টকাৰ ভিতৰতে ভাল ছিষ্টেমটো গ্ৰেবৰ। এই ফুটপাথৰ ওপৰেদি চলাই দিলে, এইটো মানে ইয়াতে খুব বেছি। এইটো কোনোবা এদিনা মই এটা ভিডিঅ' চাইছিলোঁ, গুৱাহাটীত কমপ্লেইন কৰিছিলে যে ফুটপাথৰ ওপৰেদি কিয় চলাই দিয়ে বুলি। ইয়াতো দেখিছোঁ অকণমান ট্ৰেফিক জাম থাকিলে একদম ফুটপাথৰ ওপৰত বাইকবিলাক উঠাই দিয়ে। গতিকে সেই বস্তুটো ইয়াতো আছে। মানুহবিলাকৰ ধৈৰ্য্যৰ সীমা নাই, সীমাটো মানে বৰ কম। সাউথ ইষ্ট এছিয়াখন গোটেই অকল ভিয়েটনাম বুলিয়ে নহয়, ভিয়েটনাম, কেম্বোডিয়া, ইভেন থাইলেণ্ড, লাওছ, এইবিলাকত বাইকৰ ইউজটো খুব বেছি। কাৰতকৈও বাইকৰ ইউজ বেছি, আৰু ইয়াতে বাইক ৰাইডিংটো বহুত বেছি। মানে যেছে গ্ৰেবৰ নিচিনা হেৰিবিলাক আৰু আছে, বেলেগ বেলেগ দেশতো আছে। মই মালয়েছিয়াত হয়তো অলপ কম, ইণ্ডোনেছিয়াতো আছে। আমাৰ ইণ্ডিয়াতকৈও বহুত বেছি ইয়াতে বাইকৰ যিটো প্ৰাদুৰ্ভাৱ। এই মোৰ বাসস্থান হো চি মিন চিটিত মোৰ বাসস্থানটো পাবলৈ হৈ গ'লেই পালোঁ আহি।
পালোঁ আহি DTV এপাৰ্টমেণ্টছ। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে থেংক ইউ ভেৰি মাছ। কেনেকৈ ইম্প্ৰুভ কৰিব পাৰোঁ অলপ কমেণ্ট কৰি জনাবচোন, তেতিয়াহ'লে হয়তো আৰু বেটাৰ ভিডিঅ' আপোনালোকলৈ লৈ আহিব পাৰিম। আকৌ লগ পাম।